নমস্কাৰ বন্ধু বান্ধৱী সকল, আপোনালোক সকলোকে আকৌ স্বাগতম জনাইছো আমাৰ এই ইউটিউব চেনেললৈ। বন্ধু বান্ধৱী সকল, অসম চৰকাৰৰ তৰফৰ পৰা নতুন বিজ্ঞাপন মুকলি কৰা হৈছে 2023ত। পিয়ন আৰু চকীদাৰৰ পদ খালি কৰা হৈছে অসমতে। তো দৰমহা চাব গ'লে 12-52,000 টকালৈকে আপোনালোকক প্ৰতিমাহে প্ৰদান কৰিব। শিক্ষা যিসকলে মাত্ৰ 8 পাছ কৰিছে তেওঁলোকে এইসমূহ পষ্টত অতি সহজে এপ্লাই কৰি ল'ব পাৰিব। বয়স পাৰিব আপোনালোকে 18-40লৈকে। কি কি ডকুমেণ্টছ লাগিব বা কেনেকৈ ইয়াতে আপোনালোকে এপ্লাই কৰিব সম্পূৰ্ণ ডিটেইলছখিনি জানিবলৈ এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ শেষলৈকে চাই থাকিব। 24 জানুৱাৰী 2023লৈকে চলিব ইয়াৰে আবেদন প্ৰক্ৰিয়াখিনি। 24 জানুৱাৰী 2023ৰ আগত কৰিব লাগিব আপোনালোকে এইসমূহ পষ্টত আবেদন। তো সম্পূৰ্ণ জানিবলৈ ভিডিঅ'টো অকণো কাটি নিদিব। বন্ধু বান্ধৱীসকল, যদি আপোনালোকে অসম চৰকাৰ চাকৰি সন্ধানত আছে তেতিয়াহ'লে আমাৰ ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু যিটো বেল ন'টিফিকেশ্যন আছে সেইটি দবাই থ'ব আপোনালোকে একেবাৰে নাপাহৰিব। এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতে আমাৰ অফিচিয়েল ৱেবছাইটৰ লিংক দিয়া আছে, তাতে ক্লিক কৰি আপোনালোকে ডাইৰেক্ট সম্পূৰ্ণ এডভাৰ্টাইজমেণ্টখন পঢ়ি চাব পাৰিব। তো ইয়াৰে প্ৰথম যিটো পোষ্ট, প্ৰথম পোষ্টৰ নাম হৈছে বন্ধু বান্ধৱীসকল পিয়ন পোষ্ট। নঙ পোষ্ট মুকলি কৰা হৈছে 6টা। 2 নম্বৰ পোষ্টৰ নাম হৈছে চকীদাৰ, ইয়াতে নঙ পোষ্ট মুকলি কৰা হৈছে 1টা। টোটেল পদৰ সংখ্যা চাব গ'লে মাত্ৰ 7টা পদ মুকলি কৰা হৈছে। ইয়াতে দৰমহাখিনি ধৰি দিয়া হৈছে 12,000-52,000 টকালৈকে আৰু ইয়াৰ লগতে প্লাছ থাকিব গ্ৰেড পে 3,900 টকা। ইজিবিলিটি ক্ৰাইটেৰিয়াখিনি ইয়াতে ধুনীয়াকৈ বুজাই দিয়া হৈছে। তো ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন চাব গ'লে আপুনি 8 পাছ কৰা হ'ব লাগিব। এইচ এছ পাছলৈকে পাৰিব আপোনালোকে এইসমূহ পোষ্টত আবেদন কৰিব। বয়সৰ সীমাও ইয়াতে ধৰি দিয়া হৈছে, মিনিমাম বয়স আপোনালোকৰ 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম বয়স আপোনালোকৰ 40ৰ ওপৰত হ'ব নালাগিব। ইয়াতে এপ্লাই কৰিলে বন্ধু বান্ধৱীসকল আপোনালোকৰ যিখন এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড সেই কাৰ্ডখনটো বাধ্যতামূলক লাগিবই বন্ধু বান্ধৱীসকল। যদি আছে আপোনালোকৰ লগত সেইখন কাৰ্ড, আপোনালোকে এইসমূহ পোষ্টত এপ্লাই কৰিব পাৰিব। তো ইয়াতে এপ্লাই কৰিলে বন্ধু বান্ধৱীসকল আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব। সেই ফৰ্মখনৰ লগতে আপোনালোকৰ গোটেইখিনি ডকুমেণ্টছ, মাৰ্কশ্বীট, কোৱালিফিকেশ্যন চাৰ্টিফিকেট গোটেইখিনি আপোনালোকে গাঁঠি দিব। তাৰপিছত আপোনালোকে এই এড্ৰেছটোলৈ আপোনালোকৰ সকলোবোৰ নথি পত্ৰখিনি চেণ্ড কৰি দিব লাগিব। আৰু মন দিব বন্ধু বান্ধৱীসকল, ইয়াতে এপ্লাই কৰিলে আপোনালোকৰ পৰা 1 টকা এপ্লিকেশ্যন ফিজ লোৱা হোৱা নাই। এড্ৰেছটো এইটোৱে। মই বাৰু এই এড্ৰেছটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত ধুনীয়াকৈ লিখি দি দিম, তাৰপৰা আপোনালোকে কপি কৰিব পাৰিব। তো ইয়াৰে অন্তিম তাৰিখটো চাব গ'লে বন্ধু বান্ধৱীসকল 24 জানুৱাৰী 2023লৈকে চলি থাকিব আবেদন প্ৰক্ৰিয়াখিনি। তো এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিবলৈ হ'লে বন্ধু বান্ধৱীসকল আপোনালোকে আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহিব। ওপৰতে দেখিব যিটো মেনু বাৰ আছে, ইয়াতে আপোনালোকে এবাৰ চুই দিব। চুই দিয়াৰ লগে লগে নতুন এটা এণ্টাৰপেজ খোল খাব। ইয়াতে দেখিব বন্ধু বান্ধৱীসকল হোম জিকে ফৰ্ম। ফৰ্মত ক্লিক কৰাৰ লগে লগে নতুন এটা এণ্টাৰপেজ আকৌ খোল খাব। ইয়াতে যিটো দেখিছে আপোনালোকে ডাউনলোড ষ্টেণ্ডাৰ্ড ফৰ্ম, যিটো ক্লিক হিয়াৰ অপশ্যন আছে, ইয়াতে ক্লিক কৰি আপোনালোকে আপোনালোকৰ ষ্টেণ্ডাৰ্ড ফৰ্মখন ডাউনলোড কৰি লৈ এইসমূহ পোষ্টত এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে এপ্লাই কৰিলে কি কি ডকুমেণ্টছ লাগিব এতিয়া চাওঁ আহক। পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ লাগিব, তাৰপিছত আপোনালোকৰ ছেল্ফ এটেষ্ট অল্ড কপি অৰ্থাৎ বন্ধু বান্ধৱীসকল এইজ প্ৰুফ, কাষ্ট চাৰ্টিফিকেট, এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেট ইত্যাদি। তো ইয়াতে ধুনীয়াকৈ বুজাই দিয়া হৈছে। তো বন্ধু বান্ধৱীসকল আপোনালোকে এড্ৰেছটোতো গমেই পালে, সেই এড্ৰেছটোত আপোনালোকে চেণ্ড কৰি দিব লাগিব। পোষ্ট অফিচ যোগেদিও আপোনালোকে এইসমূহ পোষ্টত এপ্লাই কৰিব পাৰিব। ইম্পৰ্টেণ্ট ন'টিফিকেশ্যনখন ইয়াতে দিয়া আছে বন্ধু বান্ধৱীসকল, যিখন ন'টিফিকেশ্যন চাইহে আপোনালোকে এইসমূহ পোষ্টত এপ্লাই কৰিব। তো এইখনে হৈছে সেই অফিচিয়েল এডভাৰ্টাইজমেণ্টখন বন্ধু বান্ধৱীসকল মই দেখাই দিছোঁ। ইয়াতে সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকে চাব পাৰিব, কি কি ডকুমেণ্টছ লাগিব, কেনেকৈ এপ্লাই কৰিব, অন্তিম তাৰিখ, এড্ৰেছ গোটেইখিনি এই ন'টিফিকেশ্যনখনতে দিয়া আছে। তো ভিডিঅ'টোত যদি কিবা বুজি পোৱা নাই আপোনালোকে এই ভিডিঅ'টোত তলত কমেণ্ট কৰি নিশ্চয় জনাব। ধন্যবাদ।